নমস্কাৰ বন্ধুসকল, প্ৰাহি অসমৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকৰ বাবে লৈ আহিছোঁ জেনেৰেল ষ্টাডিজ ইণ্ডিয়ান আৰ্ট এণ্ড কালচাৰৰ ওপৰত কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। বন্ধুসকল, পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আহকচোন। আজিৰ আমাৰ প্ৰথম প্ৰশ্নটো হ'ল, ইন হুইচ অফ দ্য ফলোয়িং ফেষ্টিভেলছ আৰ বোট ৰেচেছ এ স্পেচিয়েল ফিচাৰ। তলৰ কোনটো উৎসৱত বোট ৰেচটো অৰ্থাৎ নাও প্ৰতিযোগিতাটো এটা স্পেচিয়েল ফিচাৰ বৈশিষ্ট্য হয়? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ এ, ওনাম। মনত ৰাখিব বন্ধুসকল, এই উৎসৱটো পালন কৰা হয় কেৰেলাত আগষ্টৰ পৰা ছেপ্টেম্বৰ মাহৰ ভিতৰত। কুৱেশ্যন নং টু, কালচক্ৰ চেৰেমনি ইজ এছ'চিয়েটেড উইথ হুইচ অফ দ্য ফলোয়িং চেৰেমনিজ। কালচক্ৰ এই অনুষ্ঠানটো তলৰ কোনটো অনুষ্ঠানৰ সৈতে জড়িত? বন্ধুসকল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ বি, বুদ্ধিজিম। আৰু এই চেৰেমনিটোত মিথ আৰু হিষ্ট্ৰীৰ, মাইথলজিকেল আৰু হিষ্টৰিকেল যিবিলাক মানে কাহিনী আছে সেইবিলাক এলেগৰিকেল ড্ৰামা হিচাপে প্ৰেজেণ্ট কৰা হয়। কুৱেশ্যন নং থ্ৰী, কথক ইজ এ ক্লাছিকেল ডান্স অফ, কথক এটা শাস্ত্ৰীয় নৃত্য হয় কোনখন ঠাইৰ? বন্ধুসকল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ এ, নৰ্থ ইণ্ডিয়া, উত্তৰ ভাৰতৰ। মনত ৰাখিব বন্ধুসকল, বিৰজু মহাৰাজক কোৱা হয় দ্য ফাদাৰ অফ দ্য কথক ডান্স। আৰু ভাৰতৰ সংগীত নাটক একাডেমীয়ে টোটেল আঠটা নৃত্যক শাস্ত্ৰীয় নৃত্যৰ মৰ্যাদা দিছে, আৰু সেইকেইটা হৈছে, এইকেইটা মনত ৰখাটো অতি দৰকাৰ বন্ধুসকল, ভাৰতনাট্যম তামিলনাডুৰ, কথক উত্তৰ প্ৰদেশ নৰ্থ ইণ্ডিয়া, কথকলি কেৰেলা, কুচিপুডি অন্ধ্ৰপ্ৰদেশ, উৰিষ্যা উৰিষ্যা, মানে সত্ৰীয়া নৃত্য আছাম, মণিপুৰী মণিপুৰ, আৰু মোহিনী নাট্যম কেৰেলাৰ। কুৱেশ্যন নং ফ'ৰ, দ্য হেডকোৱাৰ্টাৰ্ছ অফ সাহিত্য একাডেমী ইজ এট, সাহিত্য একাডেমীৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ চি, নিউ দেলহি। বন্ধুসকল, এইখিনিতে মনত ৰাখিব সাহিত্য একাডেমী প্ৰতিষ্ঠা কৰা হৈছিলে 1954 চনৰ 12 মাৰ্চত, আৰু সাহিত্য একাডেমী বঁটাপ্ৰাপ্ত প্ৰথমজন ব্যক্তি হৈছে মাখনলাল চতুৰ্বেদী। তেওঁ হিম তৰংগিনী নামৰ এখন কবিতা পুথিৰ কাৰণে 1955 চনত প্ৰথমে সাহিত্য একাডেমী বঁটা পাইছিল। আৰু লগতে মনত ৰাখিব 1962 চনত কোনো ধৰণৰ সাহিত্য একাডেমী বঁটা কাকো দিয়া হোৱা নাছিল। এইটো প্ৰশ্ন কেতিয়াবা সুধিব পাৰে, কোনটো বছৰত সাহিত্য একাডেমী বঁটা দিয়া হোৱা নাছিল? কুৱেশ্যন নং ফাইভ, দ্য ডান্স এনকাৰেজড এণ্ড পাৰফৰ্মেঞ্চ ফ্ৰম দ্য টেম্পল অফ থাঞ্জাভুৰ ৱাজ। বন্ধুসকল, থাঞ্জাভুৰ মন্দিৰৰ পৰা এনকাৰেজ হোৱা বা তাত পাৰফৰ্মেঞ্চ কৰা কোনটো ডান্সে পিছলৈ শাস্ত্ৰীয় সংগীতৰ মৰ্যাদা পাইছে? আৰু সেইটো ডান্স হৈছে ভাৰতনাট্যম। বন্ধুসকল, ইতিমধ্যে আপোনালোকক ভিডিঅ'টোত দিয়া হৈছে কোনটো ডান্স কোনখন ৰাজ্যক বিলং কৰে, সেইখিনি অতি গুৰুত্বপূৰ্ণ, আপোনালোকে চাই ল'ব। কুৱেশ্যন নং ছিক্স, দ্য নেশ্যনেল ছং অফ ইণ্ডিয়া ৱাজ কম্প'জড বাই। ভাৰতৰ নেশ্যনেল ছংটো, জাতীয় সংগীতটো কোনে কম্প'জ কৰিছিলে? বন্ধুসকল, এইখিনিতে মনত ৰাখিব নেশ্যনেল ছং আৰু নেশ্যনেল এনথেম দুটা বেলেগ বেলেগ হয়। নেশ্যনেল ছংটো হৈছে বন্দে মাতৰম, আৰু এইটো কম্প'জ কৰিছিলে বংকিম চন্দ্ৰ চেটাৰ্জীয়ে। আৰু নেশ্যনেল এনথেমটো আপোনালোকে নিশ্চয় জানে, জনগণ মন, আৰু সেইটো কম্প'জ কৰিছিলে আমাৰ ৰবীন্দ্ৰনাথ ঠাকুৰদেৱে। কুৱেশ্যন নং ছেভেন, কথকলি ইজ এ ফ'ক ডান্স প্ৰিভেলেণ্ট ইন হুইচ ষ্টেট। কথকলি এই ফ'ক ডান্সটো কোনখন ৰাজ্যত প্ৰখ্যাত? বন্ধুসকল, আপোনালোকে নিশ্চয় গম পাইছে ইয়াৰ উত্তৰটো কি হ'ব অপশ্যন নাম্বাৰ চি, কেৰেলা। মনত ৰাখিব বন্ধুসকল, মোহিনী নাট্যম আৰু কথকলি এই দুয়োটা ফ'ক ডান্সেই কেৰেলাত অতি জনপ্ৰিয়, আৰু এই দুয়োটাই শাস্ত্ৰীয় নৃত্যৰ মৰ্যাদা পাইছে। কুৱেশ্যন নং এইট, হুইচ অফ দ্য ফলোয়িং ডান্সেছ ইজ এ চ'লো ডান্স। তলৰ কোনটো একক নৃত্য? বন্ধুসকল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ এ, উত্তান থুল্লাল। উত্তান থুল্লাল এটা কেৰেলাৰ অতি জনপ্ৰিয় নৃত্য, এইটো এটা একক নৃত্য। কুৱেশ্যন নং নাইন, দ্য নেশ্যনেল এনথেম ৱাজ ফাৰ্ষ্ট ছাং ইন দ্য ইয়েৰ। ভাৰতৰ ৰাষ্ট্ৰীয় সংগীতটো প্ৰথমে গোৱা হৈছিলে, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ এ, 1911। 1911 চনৰ 27 ডিচেম্বৰত ভাৰতীয় জাতীয় কংগ্ৰেছৰ কলকাতা ছেশ্যনত প্ৰথমে এই গীতটো গোৱা হৈছিল। কুৱেশ্যন নং টেন, থিল্লানা ইজ এ ফৰ্মেট অফ। বন্ধুসকল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ চি, ভাৰতনাট্যম। থিল্লানা হৈছে ভাৰতনাট্যমৰ এটা প্ৰেজেণ্টেশ্যন ষ্টাইল।
Question number 11. Madhubani, a style of folk paintings, is popular in which of the following states in India? Madhubani hoise eta tholua chitra kola aru ei chitra kola tu kun khon rajyot beshi bikkhat bonu hokol iar khuddho uttor tu hobo option number D Bihar. Madhubani eta mane natural jibila color ase hebur use kori ei chitra oka hoy ei mithilat oti bikkhat. Question number 12. Which of the following folk dance forms is associated with Gujarat? Tolar kuntu, tholua nitra, Gujaratar hoite zorito. Bonohokol, yar khuddho uttor tu hobo option number B, Garba. Garba dance tu Gujaratot prachalito. Question number 13. Which of the following academies is responsible for fostering the development of dance, drama and music in India? Bharatar Sangeet Natak aru Nitrar bikashor daitto thoka academy kun khon? Aru iar khuddho uttor tu hobo option number B, Sangeet Natak Academy. Aru ekhon protistha kora hoisile 1953. Question number 14. The Rath Jatra at Puri is celebrated in honor of which Hindu deity? Purir Rath Jatra e utkhop tu kunjon Hindu devotar namot kora hoy? Bonuhokol iar khuddho uttor tu hobo option number B, Jagannath. Question number 15. The Book of Persis is Parsi hokolor dharmagrantha kunhon? Bonuhokol iar khuddho uttor tu hobo option number C, Jain Avesta. Aru monot rakhibo Torah hoise Jewish hokolor ekhon dharmagrantha aro Bible hoise Christian hokolor Gita hoise Hindu hokolor dharmagrantha. Question number 16. Naitya Shastra, the main source of India's classical dances, was written by Bharatar Shastriya Nitar Pradhan Utka hoise Naitya Shastra aro ei kitab khonor likhok kun? Bonu hokol iar khuddho uttor tu hobo option number B, Bharat Muni. Question number 17. Usha Parinoy was written by Usha Parinoy. A book khon kune likhisile? Bonu hokol iar khuddho uttor tu hobo option number D, Pitambar Diza. Mono rakhibo bonu hokol teo asil ejon kamrupi kobi aru a book khon likhisile 1533 khristabdot. Question number 18. Who is the first winner of the Assam Valley Award? Ohom upotrika bota bijoyi prathomjon byakti kun asil? Aru iar khuddho uttor tu hobo option number D, Bhavendranath Hoikia. Question number 19. Mor Jibon Dapon is the autobiography of Mor Jibon Dapon ekhon atmajiboni hoy kar? Bonu hokol iar khuddho uttor tu hobo option number C, Benudhor Rajkhua. Bonu hokol ajir amar shekhor tu prashno hol, where is the archaeological site Deupahar located? Patnatattik sthan ba puratattik sthan Deupahar kot obosthito? বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ ডি, নুমলীগড়। আজিলৈ আমাৰ ভিডিঅ'টো ইমানেই আছিল। বন্ধুসকল আমাৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। যদি আমাৰ ভিডিঅ'বোৰ চাই ভাল পায় তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু নটিফিকেশ্যনসমূহ পাই থাকিবৰ কাৰণে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব। থেংক ইউ।